সকলোকে পুৱাৰ সম্ভাষণলৈ আৰম্ভ কৰিছো পাঁচ নৱেম্বৰ মংগলবাৰ ৰাশিফল। নমস্কাৰ, মই এষ্ট্ৰলজাৰ অপূৰ্ব জনক দত্ত। বন্ধুসকল, ৰাশিফলৰ মূল ভিডিঅ'লৈ যোৱাৰ আগত পঞ্চাংগৰ আজিৰ দিনটোৰ কিছু তথ্য আপোনালোকক জনাব বিচাৰিছো। আজি হ'ল পাঁচ নৱেম্বৰ 2024 মংগলবাৰ, অসমীয়া লেখেৰে 1431 খ্ৰীষ্টাব্দৰ, আজি কাতি মাহৰ 19 দিন। আজি সূৰ্যোদয় পুৱা 5:47:41 আৰু সূৰ্যাস্ত হ'ব সন্ধিয়া 4:36:40। আজি তিথি হ'ল শুক্লা চতুৰ্থী তিথি, নক্ষত্ৰ হ'ব জ্যেষ্ঠ, যোগ হ'ল অতিগণ্ড আৰু কৰণ হ'ল বনিষ্কৰণ। আজি যদি কোনো শিশুৰ জন্ম হয় তেওঁৰ ৰাশি হ'ব বৃশ্চিক ৰাশি, বিপুলা বৰ্ণ হ'ব, দেৱাৰী কণ হ'ব, অষ্টোত্তৰী মতে শনিৰ দশা লাভ কৰিব আৰু বিংকুত্ৰী মতে বুধৰ দশা লাভ কৰিব, আৰু আইডৰীটো হ'লে আজি হ'ব তিনিমহীয়া পতিহীনা যোগ। বন্ধুসকল, আপোনালোকে যদি আমাৰ এই ভিডিঅ' ফেচবুকত প্ৰথমবাৰৰ কাৰণে চাইছে তেনেহ'লে পেজটো ফ'ল' কৰিব, আৰু ইউটিউবত যদি চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাকত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব, যাতে অনাগত দিনত আমাৰ এষ্ট্ৰলজি ভিডিঅ'সমূহ আপুনি সহজে পায়। আৰু আমাৰ এই ভিডিঅ' লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি আমাৰ মনোবল বঢ়াব আৰু বিভিন্নজনক আপুনি উপকৃত কৰিব পাৰে। আৰু এতিয়া যিবোৰ ৰাশিফলৰ মূল অংশলৈ, 12টা ৰাশি আছে, কোনকেইটা ৰাশি আজি দিনটো শুভ, কোনকেইটা অশুভ তাকে জনাম, গতিকে আপুনি ভিডিঅ'টো শেষলৈকে চাব। আহকচোন আজিৰ দিনটোৰ বিষয়ে জানি লওঁ। প্ৰথমে জনাব বিচাৰিছোঁ মেঘ ৰাশিৰ বিষয়ে। যদি আপোনাৰ মেঘ ৰাশি হয় তেনেহ'লে আজিৰ দিনটো স্বাস্থ্যৰ ক্ষেত্ৰত বৰ এটা পজিটিভ নাথাকে, ব্যৱহাৰিকভাৱে আপোনাৰ লোকচান হোৱাৰ সম্ভাৱনা থাকে আৰু সম্পদ হেৰুৱাৰ ভয় থাকে। গতিকে কোনো ক্ষেত্ৰতে আপুনি লেনদেন কৰোঁতে, সা সম্পত্তি ক্ৰয় বিক্ৰয় কৰোঁতে আপুনি সাৱধান হোৱাটো দৰকাৰ। ইয়াৰ পিছত আহিছোঁ বিষ ৰাশিলৈ। যদি আপোনাৰ বিষ ৰাশি হয় তেনেহ'লে আজিৰ দিনটো আপোনাৰ কাৰণে শুভ, বিবাহ উপযোগী হ'বৰ কাৰণে শুভ হ'ব, স্বাস্থ্যৰ ক্ষেত্ৰত উন্নত হ'ব আৰু মান সন্মান আপোনাৰ বৃদ্ধি পাব। যিকোনো স্থানতে আজি আপোনাৰ মান সন্মান বৃদ্ধি পাব, অৰ্থাৎ আপুনি সন্মানিত হ'ব, আজি আপোনাৰ কাৰণে শুভ দিন। আৰ্থিক দিশটো আপোনাৰ কাৰণে ভাল হ'ব, স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ উন্নত হ'ব। ইয়াৰ পিছত আহিছোঁ মিথুন ৰাশিলৈ। যদি আপোনাৰ মিথুন ৰাশি হয় কিছু দায়িত্ব আৰু কৰ্তব্য আপোনাৰ বাঢ়িব, কামবিলাকৰ ক্ষেত্ৰত অপেক্ষা কৰিব লাগিব, অৰ্থাৎ পৰিকল্পনা অনুযায়ী কাম কৰিলেও আপোনাৰ উত্তৰ পাওঁতে বা ৰিজাল্ট পাওঁতে আপুনি অপেক্ষা কৰিব লাগিব। স্বাস্থ্যৰ ক্ষেত্ৰত বৰ এটা পজিটিভ নাথাকে, কষ্ট হ'ব আৰু ঘৰুৱা অশান্তিবিলাক আপোনাৰ বৃদ্ধি পাব। ইয়াৰ পিছত আহিছোঁ কৰ্কট ৰাশিলৈ। যদি আপোনাৰ কৰ্কট ৰাশি হয় তেনেহ'লে দূৰ গমন নকৰে ভাল, আজি যাত্ৰা পথ আপোনাৰ কাৰণে বৰ এটা শুভ নহ'ব, ঘৰুৱা কথাবিলাক কামবিলাকত আপুনি গুৰুত্ব দিব লাগিব, পিতৃ মাতৃৰ কথাৰ পৰা আৰম্ভ কৰি শুভাকাংক্ষীসকলৰ কথা আজি শুনিহে আপুনি যিকোনো কাম হাতত দিব, হাতত ল'ব, অন্যথা আপোনাৰ ক্ষেত্ৰত বৰ এটা পজিটিভ নাথাকে, কষ্ট বেছি হ'ব। ইয়াৰ পিছত আহিছোঁ সিংহ ৰাশিলৈ। যদি আপোনাৰ সিংহ ৰাশি হয় তেনেহ'লে আজি দিনটো যথেষ্ট শুভ হয়, আপোনাৰ কথা সামাজিকভাৱে বা সমাজৰ সকলো স্তৰৰ ব্যক্তিয়ে আজি আপোনাৰ কথাত গুৰুত্ব দিব, আপোনাৰ স্বাস্থ্য উন্নত হ'ব, ব্যৱসায়িকভাৱে আপুনি সফল হ'ব, ঘৰুৱা অশান্তিবিলাক আপোনাৰ দূৰ হ'ব, কোৰ্ট কাছাৰীৰ লগত জড়িতসকলৰ কাৰণে আজি দিনটো শুভ। ইয়াৰ পিছত আহিছোঁ কন্যা ৰাশিলৈ। যদি আপোনাৰ কন্যা ৰাশি হয় তেনেহ'লে আজিৰ দিনটো আপোনাৰ আৰ্থিক স্থিতি ভাল হ'ব, আপোনাৰ ঘৰুৱা অশান্তিবিলাক দূৰ হ'ব, স্বাস্থ্যৰ ভালে আপোনাৰ উন্নত হ'ব, পিতৃ মাতৃ স্বাস্থ্য আপোনাৰ ভাল হ'ব, আপুনি সৰু সৰু কথাবিলাকতে আজি প্ৰতিক্ৰিয়া প্ৰকাশ নকৰিলে ভাল হ'ব, বহু ক্ষেত্ৰত আপোনাৰ মুখৰ কাৰণে দুই এজন মানুহৰ লগত আপোনাৰ ঘৰুৱা সম্পৰ্কও বিঘ্নিত হ'ব পাৰে, আজি এই কথা আপুনি মন কৰিব। ইয়াৰ পিছত আহিছোঁ তুলা ৰাখিলৈ। যদি আপোনাৰ তুলা ৰাখি হয় আনক কথা দি কথা ৰাখিবলৈ যত্ন কৰিব, স্বাস্থ্যৰ ক্ষেত্ৰত বৰ এটা পজিটিভ নাথাকে, ব্যৱসায়িকভাৱে আপুনি সফল হোৱাৰ যোগ থাকে, আৰ্থিক স্থিতি ক্ৰমান্বয়ে আপোনাৰ উন্নত হোৱাৰ যোগ আছে, আজি ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আজি উন্নতৰ দিন। ইয়াৰ পিছত আহিছোঁ বৃশ্চিক ৰাশিলৈ। যদি আপোনাৰ বৃশ্চিক ৰাশি হয় পৰিয়ালক সময় দিয়ক, পৰিয়ালৰ পৰা আপুনি যথেষ্ট আজি সন্মান পাব, লাভ পাব বা পৰিয়ালৰ জৰিয়তে আজি আপোনাৰ মান সন্মান বৃদ্ধি পাব, আৰ্থিক স্থিতি আপোনাৰ ভাল হ'ব, ব্যৱসায়িক বাণিজ্য আপোনাৰ ভাল হ'ব আৰু সন্তানৰ ফালৰ পৰা আজি যথেষ্ট উপকৃত হ'ব আজি। ইয়াৰ পিছত আহিছোঁ ধনু ৰাশিলৈ। যদি আপোনাৰ ধনু ৰাশি হয় তেনেহ'লে আপুনি এলাহ ত্যাগ কৰিব লাগিব, স্বাস্থ্যৰ ক্ষেত্ৰত কিন্তু আপুনি সজাগ হ'ব লাগিব, যিকোনো ক্ষেত্ৰতে যথেষ্ট পইচা আপুনি ইনভেষ্ট কৰিলে সাৱধান হ'ব লাগিব, অন্যথা আপোনাৰ টকা পইচা লোকচান হোৱাৰ সম্ভাৱনা থাকে, মাটি বাৰী ক্ৰয় কৰাৰ ক্ষেত্ৰত আপুনি সাৱধান হ'ব লাগিব আৰু মাটি বাৰী সংক্ৰান্ত যি কাম হৈ আছে সেয়া আজিও আধাৰো হৈ থকাৰ সম্ভাৱনা থাকে। ইয়াৰ পিছত আহিছোঁ মকৰ ৰাশিলৈ। যদি আপোনাৰ মকৰ ৰাশি হয় শত্ৰুৱে আপোনাক সমস্যাত পেলাব, আজি আপোনাৰ ঘৰুৱা অশান্তি বৃদ্ধি পাব, ব্যৱসায়িকভাৱে আপোনাৰ সফলতা আজি দেখা নাই, কষ্ট বেছি হ'ব আৰু আপোনাৰ শত্ৰুৰ পৰা যিকোনো ক্ষেত্ৰতে আপুনি
বদনামী হোৱাৰো যোগ থাকে। আজি আপুনি পিতৃ মাতৃ স্বাস্থ্যৰ ক্ষেত্ৰতো আপুনি সাৱধান হ'ব লাগিব। ইয়াৰ পিছত আহিছোঁ কুম্ভ ৰাখিলে। যদি আপুনি কুম্ভ ৰাখি হয় তেনেহ'লে আপোনাৰ মান মৰ্যাদা বৃদ্ধি পাব, স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ উন্নত হ'ব, কথাবিলাক ভাবি চিনি আপুনি ক'বলৈ যত্ন কৰিব। আজি আপুনি কোৱা কথা অৰ্থাৎ সৰু সৰু কথাতে আন মানুহে আপোনাৰ দুখ প্ৰকাশ কৰিব বা সম্পৰ্ক বিঘ্নিত হ'ব পাৰে। ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে কিন্তু আজি উপযুক্ত দিন। যদি আপোনাৰ মীন ৰাশি হয় তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে শুভ বুলি ক'ব পাৰি। স্বাস্থ্য উন্নত হ'ব, বিভাগিকভাৱে আপোনাৰ সফল হ'ব, পইচা পাতি পূৰ্বৰ দিনতকৈ আজি আপোনাৰ ভাল হ'ব, আৰু গাড়ী মটৰ ক্ৰয় কৰিম বুলি যদি ভাবিছে তেনেহ'লে আজি দিনটো আপোনাৰ কাৰণে শুভ হ'ব, আজি আপোনাৰ কাৰণে ভাল দিন বুলি ক'ব পাৰি। বন্ধুসকল, এয়াই আছিল আজিৰ দিনটোৰ ৰাশিফল। যিসকলৰ শুভ বুলি ক'লোঁ, যিসকলৰ ৰাশিৰ তেওঁলোকে নতুন কাম আৰম্ভ কৰিব পাৰে, যিসকলে ৰাখি হ'ব বুলি কোৱা নাই তেওঁলোকে নতুন কাম আৰম্ভ নকৰিলে ভাল আছে। পুনৰ আন এক ভিডিঅ'ত আপোনালোক সকলোকে লগ পাম। আজিলৈ ধন্যবাদ।